কবিতাৰ শিৰোনাম ভগ্ন হিয়াৰ অৱশেষ। কথা তন্ময় কলিতা। আবৃত্তিকাৰ তৃতিময় কলিতা। ফাগুনৰ প্ৰথম জাক বৰষুণতেই লগ পাইছিলোঁ তোমাক। নীলা ছাতিটোৰ তলত ওঠত ৰঙা লিপষ্টিক খানি ফুটপাতেদি এখোজ এখোজকৈ আগবাঢ়ি গৈছিলা তুমি। মাথো মই থমকি চাই ৰৈছিলোঁ তোমাৰ সেই নয়নাজুলি আৰু দীঘল চুলিতাৰি। তোমাৰ কথা ভাবিয়েই কল্পনাৰ সাগৰত উটি ভাহি গৈছিলোঁ। মোৰ উন্মনা অভিমানী মনটোৱে প্ৰতিপলে মাথো তোমাকে বিচাৰিছিল। তোমাৰ প্ৰেমত পৰি হাবুডুবু খাই উদ্ভ্ৰান্ত পাগল প্ৰেমিক হৈ পৰিছিলোঁ মই। ফাগুনৰ সেই মতলীয়া বৰষুণজাকত তিতি অপলক দৃষ্টিৰে তোমালৈ চাইছিলোঁ। তোমাক প্ৰেমৰ প্ৰস্তাৱ আগবঢ়াইছিলোঁ। মোৰ হৃদয়ৰ সেই ৰঙা গোলাপজোপা তোমাৰ নামতেই জীপাল কৰি তুলিছিলোঁ। কিন্তু তোমাৰ কোনো সঁহাৰি নাপায় মোৰ উকা হৃদয়খনেও আজি কান্দি উঠিছে জানা। তোমাৰ নামত অঁকা ছবিখনত ৰং বোলাবলৈ এতিয়াতো আৰু ৰং তুলিকা নাই। নতুবা মন আকাশত উৰুওৱা সেই চিলাখনো আজি চিৰাচিৰ হৈ গ'ল। মোৰ হৃদয় বাগিচাৰ সেই গোলাপজোপা ঠন ধৰি উঠিছিলহে মাত্ৰ, সেয়াও দেখোন পলকতে মৰহি গ'ল। সপোনৰ ৰংবোৰ আজি মচ খাই গ'ল। তোমাক লৈ দেখা সকলো আশা ধূসৰ হৈ ৰ'ল। মোৰ চৌদিশে মাথো এখন অস্পষ্ট বিষাদৰ ছবি। তুমিবিহীন নিৰ্জনতাত এতিয়া মোৰ জীৱন বাটৰ লগৰী কেৱল বিষাদ আৰু তুমি দি যোৱা দুখবোৰৰ স্মৃতি। এতিয়াতো বৰষুণ দিলেও তোমাক আৰু লগ নেপাওঁ। ফুটপাতেদি তুমি খোজকাঢ়ি যোৱা সেই দিনবোৰো এতিয়া অতীত হ'ল। স্মৃতিৰ বলুকাত সকলো মাথো ৰোমন্থনহে কৰি আছো। জীৱন ৰশ্মিৰ হেঙুলি আভা তুমিয়েই তুনুমাই দিয়া তৰি গলা। তুমি এজনী হত্যাকাৰী ছোৱালী পাপৰি। তুমি হত্যা কৰিছা মোৰ ভাল পোৱা, জ্বলাই দিয়া তৰি গৈছা মোৰ সকলো আশা। মোৰ সুখৰ সেই বালিঘৰ থান বান কৰি মোৰ হৃদয় ভঙাৰ আৰু মোৰ ভাল পোৱাক হত্যা কৰাৰ আজি উত্তৰ দিয়া পাপৰি, উত্তৰ দিয়া। মোক উত্তৰ দিয়া।